মানে পর্যন্ত আছে না থাকে মানে ডাইরেক্ট তলত যাব লাগে গেছ ৱেলকাম টু মাই ইউটিউব চেনেল আশা কৰোঁ সকলোৱে ভালে আছে তো আজি মানে আমি যাই আছোঁ শিলগুৰিত এইফালে চাহ বচ আছে পুৰা চচমা চচমা মাৰি আৰু এইফালে মন্দুদাহঁতে আহি আছে তো আমি মানে ছয়টা শুকুৰদা আছে আৰু গুডো আছে তো চাই থকা এতিয়া আমি যাই আছোঁ শিলগুৰি এইটো মোৰ বচ এই হেলমেট ল'লা এই হেলমেট নাই সেইকাৰণে গাইছ হেলমেট মানে আজি মন্দুদা লৈছে তাততো মানে ব্ৰেড লৈছে পুৰা এইফালে মই পৰঠা লৈছোঁ এতিয়া মানে তাতে খাম যায় কেনে সিহঁতে আৰু মানে মাংস বনাই কেনে লৈছে মই চিকেন নাখাওঁ আজি চকনিয়াৰ ফালে দেউমি যাব লাগে পুৰা পানী পৰিছে আমাৰ ফালে পানীয়ে নাই মানে পুৰা পাৰি পৰি গ'লে আছে অলপ আগতে আমাৰ ফালৰ পৰা আহি মানে চাৰি সোমাব লাগে চাই আছোঁ এতিয়া বগো চাইডৰ পৰা আহিলে মানে এইখিনি চকনিয়া চকনিয়াৰ ফালে দেউমা লাগে মানে লেফ্ট চাইডে একবাৰ মানে যাই থাক যাই পোৱা নাই তো চাই থাকা চাই আছোঁ এতিয়া পালো মানে টাউন টাইপ মানে আহি আহি পুনৰ পৰা আহি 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 মানে ফুৰিবলৈ ৰাইট চাইড ল'ব লাগে চব মানে কি সৰু ৰাস্তা ভাই সৰু ৰাস্তা তো একবাৰো মানে আহি পোৱা নাই ইফালে মানে ৰাস্তা চাকি খাতাৰা খাতাৰা ৰাস্তা এইখিনি ভালেই পাছত যি বেয়া ৰাস্তা তো ইফালে ৰাস্তা চোৱা শিলগুটিয়ে শিলগুটি তো এইটো পালোঁ চাগে ইয়াতে গাড়ী চাব গাড়ী লৈ যাব লাগিব এটা থৈ দিছে কিছুমানে গাড়ী কিন্তু আমি লৈ যাম পাব লাগি এইটো বাকী কৰি মানে চাক এইফালে এইটো ৱাটাৰফল আহি পালোঁ এতিয়া তলত যাওঁ মানে এইটোৱে শিলডুবি নিজৰা শিলডুবি নিজৰা চেণ্ডেল খুলিব লাগিব ইয়াতে মানে গাঁৱত কেন চাৰিটাৰ হ'বই এইটো কাৰো তুমি খাবা গাহৰি এইখিনি গাহৰি খাব মই ঘুগুনি আৰু পৰঠা খাম মানে মই আজি চিকেন নাখাওঁ আৰু এইফালে আছে পানী পৰি আছে চাকে এই পুৰে পুৰে মানে আহি আছে পানী অলপ পাছত খাই দাই কিনে মানে যাই আছোঁ গাঁৱত সোধা এইফালে মানে পুৰা গাহৰিৰ লগত খাই আছে ব্ৰেড কেনা গাহৰি বুঢ়া গাহৰি আনিছে না কেনা বুঢ়া বোলে বুঢ়া গাহৰি আনি পেলাই খাই দাই গাঁৱত সোধা যাওঁ ক'লে দেউ এতিয়া মানে ইয়াতে পুৰা খাই আছে মাংস এই ঘৰত যাই পেলাই একবাৰ আৰু বনাই পেলাই খাবি হয় না হাতেদি ঘৰত যাই পেলাই আৰু বনাম দিয়া আহিলোঁ এতিয়া গাঁৱত হ'ল অ' ভাই পানীৰ ধাৰ থাকিলি
ভিডিও কৰি আছো বাকি ভিডিও কৰ দোহা আছে কই দোহা আছে কৰু কৰু এই চাই ফেলে তোমাৰ দোহাতে আছো ইয়াতে মানে বৈদ্য দোহা আছে নাথাকে মানে ডাইরেক্ট তলত যাব লাগে মানে মাত্র 30-40 কিলোমিটার মানে দূর হব মানে এটু ইমান ধুনিয়া ওয়াটারফল সস্তায় পেয়েছো এইবার মানে উপর যাব অল্প চাং পারো নাকি তলার মানে পুরা উপর দেখছো পয়সা এই ও ইয়ারপরে মানে যায় পানি পানিতো মানে ফিল্ডৰ পৰা আহি থাকে তো ইপিনৰ পৰা আহি কিনে মানে এনেকৈ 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 সৌ তাত যাই কিনে পৰে মানে আৰু তাত এতিয়া মানে আমি তলত যাম তলত যাই মানে অলপমান গাঁৱত গাঁৱত ধৰি মানে ঘৰতে যাম আৰু বোলে কৈ কৰে মানে চিচিৰি চিচিৰি যাই আছে এইকেইটা মানে মুণ্ডাৰতে গৈছে এতিয়া ফটোত এই মানে কৰো যাম মুণ্ডা আহিব আছে আপোনালোকে আহিব নিশ্চয় ইয়াতে পিঠাম্বা এটা সময় পালে কি ভাল লাগে আহি মানে গাঁও ধোৱাৰ কাৰণে চিলডুবি তো আৰু আহিম কেতিয়াবা টাইম পালে তেতিয়া মানে যাম ঘৰত কিবা চব পালো নাজানো এইটো বজাৰ হৈ চাগে ঘৰ আছে বজাৰ কৰি জনাবা চিলডুবি যাবা তো বকৰ পৰা বেছি দূৰ নহয় যাবা চাই তো আপোনালোকে নিশ্চয় যাব তো আজিৰ কাৰণে বাবাই লগ পাইছোঁ নেক্সট ভিডিঅ'ত আৰু এইফালে যায় আৰু এইফালে যাওঁ যাওঁ পাইছোঁ নেক্সট ভিডিঅ'ত গাইজ কথা আৰু সাবস্ক্ৰাইব কৰিব নাপাহৰিব যোনে যোনে এতিয়ালৈ সাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি দিবা